ইফালে খং উঠিছে নিলম্বিত হৈ থকা বিধায়ক শ্বেৰমান আলী আহমেদৰ কংগ্ৰেছৰ ওপৰত। তেওঁৰ এটা যুক্তি যে আন এজনৰ প্ৰতি দৰদ কিয়, দৰদ অৰ্থাৎ শশীকান্ত দাসৰ প্ৰতি দৰদ কিয়, তেওঁৰ বিধায়ক পদ খাৰিজ কৰিবৰ বাবে কংগ্ৰেছ উঠি পৰি লাগিছে, কিন্তু শশীকান্ত দাসৰ ক্ষেত্ৰত কিছু নৰম বুলি কৈ খং উজাৰিছে, ক্ষোভ উজাৰিছে শশীকান্ত দাসৰ বিৰুদ্ধে, কংগ্ৰেছৰ বিৰুদ্ধে বিধায়ক শ্বেৰমান আলী আহমেদ, যিও বৰ্তমান নিলম্বিত হৈ আছে। তেওঁ ক'লে যে শশীকান্ত দাস বিজেপিৰ সৈতে আছে বাবে মুকলিকৈ এই ধৰণে হলি গলি কৰি আছে, সেইবাবে শশীকান্তৰ বিৰুদ্ধে নৰম হৈ আছে কংগ্ৰেছ, আৰু মুখ্যমন্ত্ৰীৰ নিৰ্দেশত কংগ্ৰেছে শশীকান্তৰ বিৰুদ্ধে কঠোৰ হোৱা নাই বুলি চাঞ্চল্যকৰ মন্তব্য কৰিলে শ্বেৰমান আলী আহমেদে। এই মহামূল্যৱান প্ৰশ্নকেইটা তেওঁলোকে ছয় নিশ্চয় কৰিব লাগে, হয় বা নহয়। শশী দাসৰ ক্ষেত্ৰত আপোনালোকে দেখিছে, আৰু মই এটা কথা স্পষ্ট কৈ দিছোঁ যে যদি তেওঁলোকে ইছ্যুকেইটা ইতিবাচক হয়, মোৰ ভৱিষ্যতে টিকেট দিয়ক বা নিদিয়ক, মই দিন ৰাতি এটা এটা কৰি কওঁ। শশী দাসৰ ক্ষেত্ৰত তেওঁ অপেনলি বিজেপিৰ লগত গুলি গুলি কৰি আছে, ৰাজ্যসভাত তেওঁ ভোট দিয়া নাই, তাৰপিছতো তেওঁলোকে নৰম হৈ আছে। এইকাৰণে আজি যে শুনানি আৰম্ভ হৈছে, মই কিছু মিডিয়াৰ আগত তেওঁলোকে তাৰপিছতো শশী দাসৰ বিৰুদ্ধে কঠোৰ হোৱা নাই। এইকাৰণে মই আগৰ পৰাই কৈ আহিছোঁ যে কংগ্ৰেছ দলৰ শীৰ্ষ নেতৃত্ব বিজেপিৰ লগত আমাৰ পিটিকে আছে, ইতিবাচক উত্তৰ দিয়ে, তেতিয়াহ'লে মোক টিকেট দিয়ক নিদিয়ক সেইটো গৌণ, মই কংগ্ৰেছ কৰিম।